তিনটা ঘৰ 10 মিনিট সোমাই গল দল মই তাত হুই আছিলোঁ মইতো বেয়াছে ভাঙি কিনে ওলাই পলালোঁ এই ভৰি হাতে দুখ পালোঁ ইয়াত পালোঁ ইয়াত পালোঁ ইয়াত পালোঁ বাচি গ'লোঁ হঠাতে হৈ গ'ল মানে হঠাতে ৰাতিপুৱা 4টামান বজাত 4টামান বজাত একেবাৰে 10 মিনিট গুচি গ'ল বেয়াছে ভাঙি মই ওলাই গুচি গ'লোঁ আৰু কালি ৰাতি ধৰ ধৰ মামা গোটেই গছ চছ কাটি তাত পেলাই মেলি কিনি অলপ ৰখিলে মানে এতিয়া বৰ্তমান যিখিনি পাকো পানী দিছে সেইখিনি বাৰু অকণমান ৰৈছে কিন্তু আমাৰ যিটো চাইডে এইখিনিত ধৰিছে আৰু সেইখিনিত ধৰি এৰিছে এনেকুৱা নিচিনা হৈছে তাৰপিছত কালি আমাৰ পকনীয়াটো আমাৰ অলপ আগলৈ গ'ল আমাৰ এই বৰ্তমান মানে আগত এই তিনিটা ঘৰ বাসগৃহ উটুৱাই লৈ গুচি গ'ল নদীত জাহ গ'ল কিন্তু এতিয়া আমাৰ পিছফালে গৈ কালি আমি 5 ঘৰ বাসিন্দাৰ মানে নিউ নিউ অৱস্থা আমি সেইকাৰণে মথাউৰিলৈ ওলাই আহিছোঁ আপোনালোকে তাত দেখাব পাৰে সকলো ৰাতি মানে 7-8টা বজালৈকে আমি বস্তু ঘৰৰ পৰা অলপ উলিয়াই যিখিনি প্ৰয়োজনীয় সেইখিনি উলিয়াই আমি বাহিৰতে ইয়াতে আছোঁ চাইকেলৰ পিছত বাইদেউ আহিলে আৰু টিপাল দিলে তেওঁ আমি বাহিৰত লৈছোঁ এতিয়া কিন্তু বৰ্তমান তেওঁলোকে মানে কাম কৰিম বুলি কৈছে কি কাম কৰিবতো নাজানো কিন্তু আমি পাকোপায়নৰ দিয়াতকৈ আমি বল্ডা দিয়াটো বিচাৰিছিলোঁ কিন্তু তেওঁলোকে সেইটো কৰা নাই সেইকাৰণে আমি দুখিত আৰু আমি কি ক'ব পাৰোঁ কিন্তু তেওঁলোকৰ কাম তেওঁলোকে কৰিব আৰু কি ক'ম এতিয়া ৰাইজে চৰকাৰে যেতিয়া দেখিও একো মানে এনেকৈ যদি ভাল ব্যৱস্থা নকৰে সদায় দেখি আছে সদায় নিউজ চাই আছে সদায় চিঞৰবাখৰ কৰি আছে আন্দোলনো কৰিছে সেইদিনাখনি পথ সম্পৰ্কতো কৰিছে তাৰপিছতো এতিয়া মানে গৰা খহীয়া আছে মানে যদি চৰকাৰে তাতকৈ মানে উন্নত ব্যৱস্থা নকৰে এই অঞ্চলটো মুঠতে নাথাকে নহয় ডিব্ৰুগড়বাসীও মানে সংকটজনক অৱস্থাত থাকে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়া মোহনাঘাটত ব্ৰহ্মপুত্ৰৰ খহনীয়াই লৈছে কালৰূপ নিশেষ হোৱাৰ দিশে মোহনাঘাটৰ 70টা পৰিয়াল আতংকত বিনিদ্ৰ ৰজুলি কটাইছে মোহনাঘাটবাসীয়ে তালি টোপোলা বান্ধি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে অঞ্চলটোৰ ৰাইজে ডিব্ৰুগড়ত পুনৰ খহনীয়াৰ আতংকময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে মোহনাঘাটত ব্ৰহ্মপুত্ৰ খহনীয়াই পুনৰ ভয়াৱহ ৰূপ ধৰাৰ আশংকাত প্ৰস্তমান অঞ্চলবাসী তিনিটা ঘৰ 10 মিনিট সোমাই গ'ল দল মই তাত শুই আছিলোঁ মইতো বেয়াছে ভাঙি কিনে ওলাই পলালোঁ এই ভৰি হাতে দুখ পালোঁ ইয়াত পালোঁ ইয়াত পালোঁ ইয়াত পালোঁ বাচি গ'লোঁ হঠাতে হৈ গ'ল মানে হঠাতে ৰাতিপুৱা 4টামান বজাত 4টামান বজাত একেবাৰে 10 মিনিট গুচি গ'ল বেয়াছে ভাঙি মই ওলাই গুচি গ'লোঁ আৰু কালি ৰাতি ধৰ ধৰ মামা গোটেই গছ চছ কাটি তাত পেলাই মেলি কিনি অলপ ৰখিলে মানে এতিয়া বৰ্তমান যিখিনি পাকো পানী দিছে সেইখিনি বাৰু অকণমান ৰৈছে কিন্তু আমাৰ যিটো চাইডে এইখিনিত ধৰিছে আৰু সেইখিনিত ধৰি এৰিছে এনেকুৱা নিচিনা হৈছে তাৰপিছত কালি আমাৰ পকনীয়াটো আমাৰ অলপ আগলৈ গ'ল আমাৰ এই বৰ্তমান মানে আগত এই তিনিটা ঘৰ বাসগৃহ উটুৱাই লৈ গুচি গ'ল নদীত জাহ গ'ল কিন্তু এতিয়া আমাৰ পিছফালে গৈ কালি আমি 5 ঘৰ বাসিন্দাৰ মানে নিউ নিউ অৱস্থা আমি সেইকাৰণে মথাউৰিলৈ ওলাই আহিছোঁ আপোনালোকে তাত দেখাব পাৰে সকলো ৰাতি মানে 7-8টা বজালৈকে আমি বস্তু ঘৰৰ পৰা অলপ উলিয়াই যিখিনি প্ৰয়োজনীয় সেইখিনি উলিয়াই আমি বাহিৰতে ইয়াতে আছোঁ চাইকেলৰ পিছত বাইদেউ আহিলে আৰু টিপাল দিলে তেওঁ আমি বাহিৰত লৈছোঁ এতিয়া কিন্তু বৰ্তমান তেওঁলোকে মানে কাম কৰিম বুলি কৈছে কি কাম কৰিবতো নাজানো কিন্তু আমি পাকোপায়নৰ দিয়াতকৈ আমি বল্ডা দিয়াটো বিচাৰিছিলোঁ কিন্তু তেওঁলোকে সেইটো কৰা নাই সেইকাৰণে আমি দুখিত আৰু আমি কি ক'ব পাৰোঁ কিন্তু তেওঁলোকৰ কাম তেওঁলোকে কৰিব আৰু কি ক'ম এতিয়া ৰাইজে চৰকাৰে যেতিয়া দেখিও একো মানে এনেকৈ যদি ভাল ব্যৱস্থা নকৰে সদায় দেখি আছে সদায় নিউজ চাই আছে সদায় চিঞৰবাখৰ কৰি আছে আন্দোলনো কৰিছে সেইদিনাখনি পথ সম্পৰ্কতো কৰিছে তাৰপিছতো এতিয়া মানে গৰা খহীয়া আছে মানে যদি চৰকাৰে তাতকৈ মানে উন্নত ব্যৱস্থা নকৰে এই অঞ্চলটো মুঠতে নাথাকে নহয় ডিব্ৰুগড়বাসীও মানে সংকটজনক অৱস্থাত থাকে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত